পাইলা গো দরিদ্র ভিকুর ভাত নাম মোরে হরিদা হরিদা দ্বারকারে পজাময় কৃষ্ণর গুণ গাই ফুরু দেখে দেখে কুন্দিল রাজকুমারী এই কথাকে আজি কৰাম অতিশয় আনন্দৰ কথা গোৱা ভাত কৃষ্ণৰ মহিমা গোৱা কৃষ্ণৰ প্ৰেমেত ভৰা তুমি পুলকিত মন শুনা শুনা মুখ ইন্দু
অজানি কৃষ্ণ কিঙ্কৰ কহবানি। হৰিদা, কোনে কয় ভিক্ষুক তোমাক? ভিক্ষুক নোহোৱা তুমি ৰুক্মিণীৰ পৰম সুহৃদ। দুই কাণে মোৰহে বান্ধৱ ঢালি দিলা। কি যে অমৃত সুৰৰ যমুনা। ধন্য হলো শুনি পুণ্য নাম। নোহে মাত্ৰ ধন্য সখী শুনি কৃষ্ণৰ নাম। সমূলি তন্ময় হলা আপোন ভাৱত পাহৰিলা। দৰিদ্ৰ ভিক্ষুকে সামান্য ভিক্ষাৰ বাবে বিলাল। সখী, ভিক্ষুকৰ এই ধাৰ নোৱাৰো খুজিব। হে মহাভকত, খন্তেক বিশ্ৰাম কৰাগৈ কুণ্ডিলৰ ৰাজকাৰেঙত। কুণ্ডিলৰ ৰত্নৰ ভাণ্ডাৰ মেলি দিম তোমাৰ কাৰণে। ইচ্ছামতে নিবা যিবা লাগে। যদি হয় স্বামী সেইজন আনন্দত কৰি যাব মন। যদি হয় স্বামী সেইজন আনন্দত কৰি যাব মন। জয় হওক ৰুক্মিণী দেৱীৰ জয়। জয় হওক ৰুক্মিণী দেৱীৰ জয়। জয় হওক ৰুক্মিণী দেৱীৰ জয়। সখী মদন মঞ্জুৰী, তুমি দেখোন মনে মনে থাকিলা। মনে মনে থকা নাই সখী। কৃষ্ণৰ প্ৰেমত পাগলী হৈ কেনেকৈ কৃষ্ণৰ চৰণত ক্ৰিয়াখন থপি দিলা তাকেই ভাবিছো। সখী, কৃষ্ণৰ মোৰ প্ৰাণৰ দেৱতা। ধূপ ধূনা সহস্ৰ বন্তিৰে তেওঁৰে চৰণ দিনে নিশাই পূজা কৰিম। সেই পূজাত বাৰু মোৰ দেৱতা সন্তুষ্ট নহ'বনে? কোন তোমাৰ দেৱতা? ভাৰতৰ এমূৰে থকা এজন গুণগান ভাতৰ মুখত শুনি তুমি সেইজনৰ চৰণত মন প্ৰাণ সঁপি দিলা। কিন্তু তেওঁ যদি তোমাক গ্ৰহণ নকৰে পুনৰ কাক দেৱতা পাতিবা? কামৰূপ তথা কুণ্ডিলৰ কোনো ৰাজকুমাৰে দ্বিতীয় স্বামী গ্ৰহণ নকৰে। সখী, তুমি এনে সংকল্প কৰি ভাল কাম নকৰিলা। সখী, তাৰ বাবে চিন্তা নাই সখী। ভক্তৰ শিখা জ্বলাই অন্তৰত উদ্ভাসিত কৰি তেওঁৰে চৰণ দিনে নিশাই পূজা কৰিম। এই হ'ব মোৰ জীৱনৰ ব্ৰত। সুনিৰ্মল আকাশৰ পৰা অখণ্ড মণ্ডল চন্দ্ৰই কৃষ্ণলৈ চাই চাই নিজৰ ৰথ ৰখাইছিল। আৰু গোপিনীসকলেও কৃষ্ণৰ কীৰ্তন কৰি কৃষ্ণৰ ধ্যান আপোন পাহৰা গৈছিল। সখী, ময়ো কৃষ্ণৰ ধ্যান কৰি আপোন পাহৰা হৈ যাম। সখী, আপোন পাহৰা হৈ যাম। সখী, মোৰ মতে তুমি ভাল কাম নকৰিলা। চতুৰ কৃষ্ণৰ কোনো বিশ্বাস নাই। কৃষ্ণৰ প্ৰেমিকাজনৰ দুখতে জীৱন যায়। পৰম নিষ্ঠুৰহে নন্দন দুলালো তুমি স্বামীৰূপে পাবলৈ কামনা নকৰিবা। কৃষ্ণক পোৱাটো ইমান সহজ কথা নহয়। আৰু পালেও জানিবা জগতপতিক ধৰি ৰখাটো বৰ টান কাম।
নারায়ণ লক্ষ্মী নারায়ণে জয় হোক দেৱৰ্ষি প্ৰণাম গ্ৰহণ কৰোঁ কল্যাণ হোক ভীষ্মক নন্দিনী তোমাৰ সকলো মনৰ কথাই মই বুজি পাইছোঁ কিন্তু যাক তুমি হৃদয়তে স্থান দিছা তেওঁক জানো ইমান সহজে পোৱাটো সম্ভৱ পাব দেৱৰ্ষি দ্বাৰকাৰী কৃষ্ণ মহাকপটীয়া গকুলত দিনে নিশাই গৰু চৰাই ঘূৰি ফুৰে সেই তেনেকৈ কৃষ্ণই তোমাৰ মনৰ কথা কি বুজি পাব মই হলে সেই কথা একেবাৰেই বুজিবই পৰা নাই সখীক মই তাকে কৈছোঁ সখী মিছাতে উত্ৰাও লৈছে কত ৰজা সখীৰ মনে মনে থাকা সখী মনে মনে থাকা মোৰ মনৰ বেদনা তুমি কি বুজিবা নাই দেৱৰ্ষি কোনেও নুবুজে মই নিজে ক'ব পৰা নাই মোৰ হৈছে কি অন্তৰত কিহৰ জোৱাৰ উঠিছে দেৱৰ্ষি আপোনাৰ চৰণত ধৰিছোঁ দেৱৰ্ষি মোক বাধা নিদিব কৃষ্ণৰ বিনে অন্য কোনো স্বামী প্ৰাণান্ত বাঞ্ছা নকৰোঁ মোক আশীৰ্বাদ দিয়ক দেৱৰ্ষি জন্মে জন্মে যেন কৃষ্ণকেই নিজ স্বামী ৰূপে পাওঁ কল্যাণ ৰাণী হৌৱা মহাৰাজ আহিছে তোমাৰ মনৰ কথা মই সকলো প্ৰকাশ কৰিম আৰু লগতে মই বিবাহৰ প্ৰস্তাৱো দিম যদি মহাৰাজে মান্তি হয় তেন্তে বৰ ভাল কথা হ'ব ভাল দেৱৰ্ষি আই ৰুক্মিণী পিতা অ দেৱৰ্ষি মহাৰাজ প্ৰণাম কৰিব গ্ৰহণ কল্যাণ হওক যাই দেৱৰ্ষিৰ বাবে বাদ্য ঐক্য যোগাৰ কৰিবলৈ তোমাৰ মাৰা কোৱাকৈ ভাল পিতা মহাৰাজ দেৱৰ্ষি আপুনি মহাভাগ্যৱানে দেৱৰ্ষি মহাৰাজ ভাগ্যৱান বুলিয়েতো আপোনাৰ শ্ৰীচৰণ দৰ্শন কৰিবলৈ সুবিধা পাইছোঁ দেৱৰ্ষি মহাৰাজ দেৱৰ্ষি আপোনাৰ ঘৰতে স্বয়ং লক্ষ্মী জন্ম হৈছে মহাৰাজ সেই বৈকুণ্ঠেশ্বৰী লক্ষ্মী হয় মহাৰাজ